আমাৰ আনুষ্ঠানিক প্ৰচাৰ আচলতে মই মনোনয়ন পত্ৰ দিম পৰহিলৈ চাৰি এপ্ৰিলৰ দিনাখন আনুষ্ঠানিক প্ৰচাৰ আমি তাৰ পিছতে কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এতিয়া আমাৰ যিসকল কৰ্মী আছে বেলেগ বেলেগ নতুন এলেকা মোৰ বৰ ডাঙৰ এটা এলেকা সন্নিৱিষ্ট হৈছে মই নতুন এলেকাত ঘাইকৈ অলপ গৈ পেলাই মই যোগসূত্ৰ স্থাপন কৰিবলৈ কাম কৰি গৈ আছোঁ আৰু চাৰিওফালে উষ্প সঁহাৰি পাইছোঁ গতিকে এই যুদ্ধত আমি দুটা সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে একেলগে দুইফালে দুটা সাম্প্ৰদায়িক শক্তিয়ে এনেকৈ আছে আৰু এই দুইটা শক্তিশালী আমাৰ সাম্প্ৰদায়িক শক্তিক পৰাভূত কৰিবৰ কাৰণে এই যুদ্ধত অৱতীৰ্ণ হৈছোঁ আৰু তাৰ প্ৰাক মুহূৰ্তত এয়া শীতলা পূজা উপলক্ষে শীতলা এইখন বহুত ঐতিহাসিক শীতলা মন্দিৰ ইয়াত আহি মাৰ ওচৰত শক্তি আৰু আশীৰ্বাদ বিচাৰিছোঁ যাতে মায়ে মোক শক্তি দিয়ে আৰু যাতে বৰ ভীষণ ভয়ংকৰ দুইটা সাম্প্ৰদায়িক শক্তিক আমি যাতে পৰাভূত কৰিব পাৰোঁ দিব নোৱাৰে সেইটোতো ঠিকেই এই মেজিকৰ ভয়তে চাগে তেওঁ গৈ পেলাই কংগ্ৰেছ দলৰ পৰা গৈ পেলাই তাত পালেগৈ অলপ ধৰক মানুহবিলাকে এইবিলাক কৰে পিছে সাহসী মানুহে এই তেওঁলোকৰ এই মেজিক একেবাৰে ধূলিচাত কৰি দিব গতিকে অলপ ধতুৱা মানুহে এনেকুৱা ধৰণৰ কথা কয় উফাইড মৰা কথা কয় সেইবিলাক আমি গ্ৰাহ্য নকৰোঁ আমি ৰাইজৰ শেষ সিদ্ধান্ত ৰাইজে যি সিদ্ধান্ত ল'ব সেইটোৰ ওপৰত আমাৰ প্ৰচুৰ আমাৰ অফুলন্ত আস্থা আছে গতিকে আমি ৰাইজৰ ওপৰত গোটেইখিনিয়ে দিছোঁ আমি বিনয়ৰ সৈতে ৰাইজৰ ওচৰলৈ যাম আৰু ৰাইজে বিবেচনা কৰি পেলাই ধৰণৰ নাটকীয় অলপ চমক তেওঁলোকে দিয়ে বিজেপি দলৰ নেতাসকলে দিয়ে এইবিলাক আপোনাৰ মনত আছে নাই ইলেকশ্যন যোৱাবাৰ দুহেজাৰ চৈধ্য চনত মোদী ডাঙৰীয়াৰ প্ৰধানমন্ত্ৰী হ'বৰ কাৰণে চাৰিওফালে ঝাৰু দি শাৰী পুহিছিলে তাৰপিছত সেইবিলাক পাহৰি যায় তাৰপিছত দহ কো দহ লাখ টকীয়া চুট পিন্ধে এই এনেকুৱা ধৰণৰ চমক এওঁলোকেও দিয়ে সেইটো ডাঙৰ কথা নহয় ৰাইজৰ আচল ৰাইজৰ যিবিলাক মৌলিক সমস্যা কেৱল ধৰ্মান্ধাৰ বিষ বাষ্প ছটিয়াই আমাৰ দুখীয়া খাটিখোৱা পৰিশ্ৰমী মানুহবিলাকক বিভাজন কৰি পেলাই আমাৰ সমাজৰ উন্নতি নহয় সমাজৰ উন্নতি হ'বলৈ হ'লে নিৰ্মোহভাৱে সকলোকে লগত লৈ প্ৰত্যেকজন ভাৰতীয় নাগৰিককে লগত লৈ সমানে মৰ্যদা দি সমানে সন্মান কৰি কোনো বৈষম্যৰ এচামক বৈষম্যৰ স্বীকাৰ কৰি ল'ব তেনেকুৱা ধৰণৰ নীতি নহয় কিন্তু যিবিলাক মৌলিক সমস্যা আছে আজি নিবনুৱা সমস্যা নিবনুৱা সমস্যাৰ কাৰণে কেইটামান এপাচি শাকত এটা জালুক দিলে নহ'ব ন আৰু চৰকাৰী চাকৰি দি পেলাই এই নিবনুৱা সমস্যাটো সমাধান কৰিব নোৱাৰে নিবনুৱা সমস্যাটো এটা প্ৰকাণ্ড দ্বৈত ৰূপ ধৰিছে আজি অসমত প্ৰায় এঘাৰ শতাংশ নিবনুৱাৰ হাৰ বৃদ্ধি পাইছে এই যোৱা এবছৰ ডেৰ বছৰ ভিতৰত কেৱল হিতাধিকাৰীৰ সৃষ্টি কৰি কেৱল চমক সৃষ্টি কৰি পেলাই আৰু যিবিলাক মৌলিক সমস্যা যিবিলাক মৌলিক সমস্যাই প্ৰত্যেকজন ভাৰতীয় মানুহৰ অসমীয়া মানুহৰ জীৱন চুই যায় সেইবিলাক মৌলিক সমস্যা তেওঁলোকে সমাধান কৰা নাই গতিকে এনেকুৱা ধৰণৰ চাইকেল চলাব বিছ কিলোমিটাৰ পঁচিছ কিলোমিটাৰ দূৰত্ব হেলিকপ্টাৰে উৰিব এনেকুৱা ধৰণৰ বহুত কিবা কিবি আছে সেইবিলাক ৰাইজে প্ৰত্যক্ষ কৰিছে ৰাইজে নিশ্চয় সমুচিত সেইটোৱেই এতিয়া বৰ দুখৰ কথা যে মিডিয়াৰ মানুহবিলাকে চবেই নহয় এনেকুৱা ধৰণৰ মানে তেওঁলোকৰ কাৰণে আনকমফৰ্টেবল কুৱেশ্যন নোখোধে আপুনি যে ঔষধৰ মূল্য যে জীৱনদায়নী ঔষধৰ মূল্য বৃদ্ধিৰ কাৰণটো মোক সুধিছে তাৰ বাবে মই আপোনাক ধন্যবাদ জনাইছোঁ সেইটোৱে আমাৰ বিড়না যে এই কোনোবাই কৈছিলে কালি মোক এটা গান শুনা শুনাইছিলে যে চামুচ খুৱাই বেলচালৈ লৈ যায় এই বাৰশ টকীয়া ক'ৰবাত দিছে কিন্তু বাৰশ টকীয়া দি পেলাই এটা চিলিণ্ডাৰতে দেখোন আমাৰ সেই চাৰিশ ত্ৰিছ টকীয়া চিলিণ্ডাৰ কৰি পেলাই বাৰশ টকীয়া কৰি পেলালে গতিকে এনেকুৱা ধৰণৰ তেওঁলোক আছে কিন্তু আটাইতকৈ ডাঙৰ কথা একেবাৰে গৰীব দুখীয়া মানুহবিলাকৰ কাৰণে বিশেষকৈ অসমখন ভাৰতৰ ভিতৰতে আটাইতকৈ কেঞ্চাৰ আক্ৰান্ত ৰাজ্য হিচাপে পৰিগণিত হ'বলৈ ওলাইছে যিটো আমাৰ বাবে বৰ এটা ভয়ংকৰ কথা বৰ দুৰ্ভাগ্যজনক কথা কিন্তু কেঞ্চাৰৰ দৰে বা যিবিলাক অতি জীৱনদায়িনী ঔষধ আছে সেইবিলাকৰ দাম আজিৰ পৰা আজি যোৱাকালিৰ পৰা হঠাতে বাঢ়ি যায় চাৰিওফালে সেইবিলাকতো চৰকাৰে একো কৰা নাই গেছ চিলিণ্ডাৰ মিঠাতেল দাইল বিভিন্ন ধৰণৰ বস্তু বাহানিৰ দাম আকাশলংঘী হৈছে সেইবিলাকৰ উত্তৰ নিদিয়ে কংগ্ৰেছ আৰু বিৰোধী দলে এটা মহা অভিযোগনামা আনুষ্ঠানিকভাৱে দাখিল কৰিছিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে এটা কথাও নক'লে গণতন্ত্ৰৰ এজন মুখ্যমন্ত্ৰী হিচাপে কংগ্ৰেছে আৰু সহযোগী ৰাজনৈতিক দলবিলাকে দিয়া মহা অভিযোগনামাৰ কি হ'ল তেওঁ স্পষ্টীকৰণ নিদিয়ে কিন্তু যদি এইটো নহয় নহয় বুলি কওক যে এইবিলাক অভিযোগ অমূলক বুলি কওক কিন্তু মুখে এইটো এটা উত্তৰ দিয়া নাই সেই অভিযোগনামাবিলাকৰ ওপৰত কিয় আপোনালোকেও প্ৰশ্ন কৰিব কাৰণ আপোনালোকৰ কাৰণ আপোনালোকৰ এইটো দায়িত্ব যে এটা অতি দায়িত্বশীল ৰাজনৈতিক দলে বাকী সহযোগী বিৰোধী দলসমূহে একেলগে লগ লাগি মহা অভিযোগনামা দাখিল কৰিছে আনুষ্ঠানিকভাৱে কৰিছে আপোনালোকেও সুধিব মোক এনেকৈ মুখ্যমন্ত্ৰীয়ে কি কৈছে পীয়ুষ হাজৰিকাই কি কৈছে সুৰেশ বৰাই কি কৈছে বেবেৰীবাং কথাৰ উত্তৰ বিচৰাতকৈ আপোনালোকে মুখ্যমন্ত্ৰীজন আহিব বোলে ইয়ালৈ আপোনালোকে নুসুধে কেলৈ এই মহা অভিযোগনামাৰ সম্পৰ্কত তেওঁৰ বক্তব্য কি মই আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকৰ এইটো দায়িত্ব